নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব অপচনত আজিবোৰ টেকনলজিলৈ স্বাগতম দিছোঁ। বন্ধু বান্ধৱীসকল, প্ৰতিদিনৰ দৰে আজিও পুৱাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদিহে চেনেলটোত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, লাইক কৰিবা আৰু শ্বেয়াৰ কৰিব নাপাহৰিবা। তো বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আহক, আজি পুৱাৰ প্ৰথমটো এটা বহুতেই গুৰুত্বপূৰ্ণ এটা খবৰলৈ আহিছে। প্ৰথম খবৰ হৈছে, আহিছে হিমন্ত নিবনুৱাৰ বাবে পুনৰ টেঙা আমমুনালৈ। বিগত 5 বছৰত বিজেপিয়ে অসমবাসীক দিয়া নিৰ্বাচনৰ প্ৰতিশ্ৰুতিসমূহৰ গৰিষ্ঠ সংখ্যক প্ৰতিশ্ৰুতি পূৰণ কৰা নাই। বিশেষকৈ বান, গৰাখহনীয়া সমস্যা, বিদেশীৰ সমস্যাকে ধৰি আন বহু গুৰুতৰ সমস্যা সমাধানৰ ক্ষেত্ৰত ৰাজ্যত বিজেপি শাসিত চৰকাৰখন পূৰা মাত্ৰাই ব্যৰ্থ হৈছে। 2016 চনৰ বিধানসভা নিৰ্বাচনৰ সময়ত হিমন্ত বিশ্ব শৰ্মাই ভোটৰ লাভৰ অস্ত্ৰ হিচাপে বাছি লৈছিল ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলক। প্ৰায় প্ৰতিখন নিৰ্বাচনী প্ৰচাৰ সভাতে সেই হিমন্ত বিশ্ব শৰ্মাই বিজেপি চৰকাৰ গঠন হ'লে 26 লাখ নিবনুৱা কৰ্মসংস্থাপন দিব বুলি ঘোষণা কৰিছিল। কিন্তু 5 বছৰ বাগৰি যোৱাৰ পিছতো বিজেপি চৰকাৰে 26 লাখত বাদেই 1 লাখ নিবনুৱাকো চাকৰি বাকৰি অথবা কৰ্মসংস্থাপনৰ আন কোনো দিহা কৰি দিবলৈ সক্ষম হ'ল নে নাই, সেয়াও সন্দেহৰ বিষয়। বিজেপিয়ে ক'তো উল্লেখ কৰা নাই কিমান লাখ নিবনুৱাক সংস্থাপিত কৰিলে তাৰ স্পষ্ট তথ্য। অসমত বছৰ বাগৰাৰ লগে লগে শিক্ষিত নিবনুৱাৰ সংখ্যা লক্ষণীয়ভাৱে বৃদ্ধি পাইছে। অসম বিধানসভাতে বিজেপি দলৰ পৰা নিৰ্বাচিত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে দিয়া তথ্য অনুসৰি 2016 চনৰ পৰা 2019 চনৰ জুন মাহৰ ভিতৰত অসমত বৃদ্ধি পোৱা নিবনুৱাৰ সংখ্যা হৈছে 73,007। মন্ত্ৰীগৰাকীয়ে দিয়া তথ্য অনুসৰি 2019 চনৰ জুন মাহ পৰ্যন্ত অসমত পঞ্জীয়নভুক্ত নিবনুৱাৰ সংখ্যা হৈছিল 17,15,759। আজিৰ তাৰিখত সেই সংখ্যা আৰু বৃদ্ধিয়ে পাইছে। 2016 চনলৈকে অসমত পঞ্জীয়নভুক্ত নিবনুৱাৰ সংখ্যা আছিল 16,42,781। 26 লাখ নিবনুৱাক সংস্থাপিত কৰাৰ প্ৰতিশ্ৰুতি দিয়া বিজেপি চৰকাৰ কাৰ্যকালত 2018 চনত অসমত নিবনুৱাৰ সংখ্যা হৈছিলগৈ 16,99,977 আৰু 2019 চনৰ জুন মাহ পৰ্যন্ত এই সংখ্যা হৈছিলগৈ 17,15,759। এনেবোৰ পৰিসংখ্যাই প্ৰমাণ কৰে যে 2016ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে হিমন্ত বিশ্ব শৰ্মাই যি 26 লাখ নিবনুৱা কৰ্মসংস্থাপন দিম বুলি প্ৰতিশ্ৰুতি দিছিল, সেয়া তেওঁ ভুৱা আশ্বাসৰ বাবে আন একো নাছিল। এতিয়া আকৌ আহিছে নিৰ্বাচন, সেয়ে পুনৰবাৰ ৰাইজৰ কাষ চাপিবলগীয়া হৈছে বিজেপিৰ নেতাসকল। এবাৰ হিমন্ত বিশ্বৰ মুখত অৱশ্যে যোৱা নিৰ্বাচনত দিয়া 26 লাখ নিবনুৱাৰ কথাষাৰ নাই। বৈচিত্ৰ্যময় অসমখন বিভাজন কৰাৰ লক্ষ্য বিজেপিৰ, সেই অসমত কাৰ প্ৰৱৰ্তন কৰিছে? সংবাদমেলত মন্তব্য কংগ্ৰেছৰ নেতা প্ৰমোদ তিৱাৰীৰ। ৰাজ্যত বলিছে নিৰ্বাচনী গৰম বতাহ, প্ৰতিটো প্ৰান্তত শাসক বিৰোধীৰ নিৰ্বাচনী প্ৰচাৰ, বাদ পৰি ৰোৱা নাই কংগ্ৰেছ দলো। বুধবাৰে এই সংবাদমেলত সম্বোধন কৰে কংগ্ৰেছৰ প্ৰাক্তন সাংসদ তথা জ্যেষ্ঠ নেতা প্ৰমোদ তিৱাৰীয়ে। বিজেপিৰ সংকল্পৰ পত্ৰ সমালোচনা কৰি তিৱাৰীয়ে কয়, 2016 চনত যিসমূহ সংকল্প ল'ব লাগিছিল সেয়া নহ'ল, বিপৰীতে 2021ত বিজেপিয়ে গ্ৰহণ কৰিছে সংকল্প, এয়া মিছা প্ৰতাৰণা। 2016ত গ্ৰহণ কৰা যিকোনো প্ৰতিশ্ৰুতি পূৰণ কৰিলে বিজেপিয়ে তাৰ উত্তৰ প্ৰথমে প্ৰকাশ কৰক। অসম এখন বৈচিত্ৰ্যময় ৰাজ্য, বিভিন্ন ভাষা ভাষী সংস্কৃতিৰ ৰাজ্য, কিন্তু এই বৈচিত্ৰ্যময় ৰাজ্যখনৰ বিভাজন কৰাৰ লক্ষ্য বিজেপিৰ, সেয়ে অসমত কাৰ প্ৰৱৰ্তন কৰিছে পিছে কংগ্ৰেছ স্পষ্ট কৰি আমি কথা নহয় কামেৰে কৰিম। তাৰ বাবে 5 গেৰাণ্টি প্ৰদান কৰা হৈছে অসমবাসীক। চৰকাৰ গঠন হোৱাৰ লগে লগে এই 5 গেৰাণ্টি কাৰ্যকৰী কৰিম, ক'লে কংগ্ৰেছৰ নেতাজনে। বিজেপিৰ দিনত অসমত হ্ৰাস পাইছে GDP, বৃদ্ধি পাইছে মহিলাৰ ওপৰত উৎপীড়ন। দেশৰ ভিতৰত অসমত সৰ্বাধিক বৃদ্ধি নিবনুৱা সমস্যা, যিটো সমস্যা সমাধানৰ বাবে বিজেপি চৰকাৰে কাম কৰা নাই। বিগত নিৰ্বাচনত সকলোৰে আনন্দ সৰ্বানন্দ বুলি ব্যাপক প্ৰচাৰ চলাইছিল, কিন্তু এবাৰ মৌন, সংবাদমেলত ক'লে কংগ্ৰেছৰ নেতাজনে। ইতিহাসত প্ৰথমবাৰৰ বাবে বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকী আকৌ মুখ্যমন্ত্ৰী হ'বলৈ নিৰ্বাচনী প্ৰচাৰ চলাব পৰা নাই। ইয়াৰ আঁৰত বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীক ব্যৰ্থ বুলি দাবী কৰিছে কংগ্ৰেছৰ নেতা প্ৰমোদ তিৱাৰীৰ। 2022 মাৰ্চৰ ভিতৰত 1 লাখ নিবনুৱাক চাকৰি দিব গোলাঘাটত মেডিকেল কলেজ স্থাপনৰো প্ৰতিশ্ৰুতি হিমন্ত বিশ্ব শৰ্মাৰ। আকৰ্ষণীয় হৈ পৰিছে গোলাঘাট বিধানসভা সমষ্টিৰ নিৰ্বাচনী সমীৰণ। বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী অজন্তা নেওগৰ দুৰ্গত প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী বিতুপন শইকীয়াই। ফলত বুধবাৰে অজন্তা নেওগৰ ভেটি ৰক্ষা কৰিবলৈ গোলাঘাটলৈ আহে প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। অজন্তা নেওগৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰত্যাশিতভাৱেই বদ্ৰুদ্দিন আজমল আৰু কংগ্ৰেছক আক্ৰমণৰ লক্ষ্য কৰি লয়। ভাষণ প্ৰসংগত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে কংগ্ৰেছে চাকৰি বজাৰ পাতিছিল, বিজেপি চৰকাৰৰ দিনত ঠেলা চালক ৰিক্সা চালকৰ ল'ৰাই ACS পাইছে। কোভিডৰ সময়ছোৱাত বিজেপি চৰকাৰে মানুহক ৰক্ষা কৰিলে, এতিয়া কোভিডক লৈ অসমত সিমান চিন্তা কৰিবলগীয়া নাই। ইফালে উপস্থিত জনতাক বহু প্ৰতিশ্ৰুতি প্ৰদান কৰে মন্ত্ৰীগৰাকীয়ে, কয় যে মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰি দিয়া হ'ব, ভৱিষ্যতে মাইক্ৰ' ফাইনেন্সৰ ঋণ নল'ব, আজিলৈকে লোৱা ঋণ মই মাৰিম, বছৰি 2 লাখ ল'ৰাক
ছয় আঁচনি অন্তৰ্ভুক্ত কৰা হ'ব 1,00,000 ল'ৰা ছোৱালীক 2022ৰ মাৰ্চৰ ভিতৰত দিয়া হ'ব চৰকাৰী চাকৰি। আনহাতে দৈয়াং আৰু মেৰাপানীক মহকুমা ঘোষণা কৰাৰ প্ৰতিশ্ৰুতি দিয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইফালে অজন্তা নিয়োগক কামৰ মানুহ বুলি অভিহিত কৰি আগন্তুক নিৰ্বাচনত বিপুল ভোটত জয়ী হ'ব কৰা বুলি আহ্বান জনায়। এপ্ৰিলৰ পৰা চৰকাৰী কৰ্মচাৰী 30% বেতন কৰা হ'ব বৃদ্ধি। তেলেংগানা চৰকাৰে সকলো চৰকাৰী কৰ্মচাৰীৰ বেতন বৃদ্ধি কৰাৰ লগতে অৱসৰ গ্ৰহণৰ বয়স অৰ্থাৎ সময়সীমা বৃদ্ধি কৰি দিছে। ৰাজ্য চৰকাৰে সোমবাৰে সকলো চৰকাৰী কৰ্মচাৰী শিক্ষকৰ বেতন 30% বৃদ্ধি কৰাৰ লগতে ঘোষণা কৰিছে যে অৱসৰ গ্ৰহণৰ বয়স 58ৰ পৰা বৃদ্ধি কৰি 61 বছৰ কৰা হৈছে। তেলেংগানাৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাওৱে সোমবাৰে বিধানসভাত কৰা এই ঘোষণা। তেওঁ লগতে কয় যে ইয়াৰ দ্বাৰা প্ৰায় 9.17 লাখ কৰ্মচাৰী আৰু পেঞ্চন লাভ কৰা লোকৰ সহায় হ'ব। 2021ৰ এপ্ৰিলৰ পৰা ৰাজ্যখনৰ চৰকাৰী কৰ্মচাৰীসকলৰ লাভ কৰিব বেতন। কালিৰে পৰা কাৰ্যকৰী হোৱাকৈ 4 এপ্ৰিল 11 দিনৰ বাবে লকডাউন ঘোষণা। কৰোনা ভাইৰাছে ক্ৰমান্বয়ে ইয়াৰ সংক্ৰমণ বৃদ্ধি পাই গৈ আহিছে। দেশৰ প্ৰায় চহৰতে দিনে দিনে নতুন নতুন সংক্ৰমণৰ ঘটনা পোহৰলৈ আহি আছে, যাৰ বাবে দেশৰ কেইবাখনো চহৰত ইতিমধ্যে নৈশ লকডাউন জাৰি কৰাৰ লগতে শিক্ষানুষ্ঠানসমূহ বন্ধ কৰাৰ বাবে নিৰ্দেশ জাৰি কৰা হৈছে। এবাৰ কৰোনা সংক্ৰমণ অধিক বৃদ্ধি পোৱাত ৰাজ্য চৰকাৰে কঠোৰভাৱে 11 দিনৰ বাবে কঠোৰ লকডাউন ঘোষণা কৰিছে। এই নিৰ্দেশনা জাৰি কৰিছে মহাৰাষ্ট্ৰ চৰকাৰে। কালি 25 মাৰ্চৰ পৰা কাৰ্যকৰী হোৱাকৈ 4 এপ্ৰিললৈ এই লকডাউন ঘোষণা কৰিছে। উল্লেখ্য, কৰোনাৰ এই দ্বিতীয় ঢৌৰ সংক্ৰমণৰ সংখ্যা ঘটনা দেশৰ ভিতৰতে মহাৰাষ্ট্ৰতে সৰ্বাধিক বৃদ্ধি পাইছে। বৃদ্ধ বয়সৰ উপাৰ্জনৰ সুযোগ, কেন্দ্ৰীয় চৰকাৰে এই 4খন আঁচনিৰ বিষয়ে জানেনে? কেন্দ্ৰীয় চৰকাৰে এনে কিছুমান বিশেষ আঁচনি চলাইছে যাৰ সুবিধা ল'লে বৃদ্ধ বয়সতো আপুনি টকাৰ কথা চিন্তা কৰিব নালাগিব। মোদী চৰকাৰে দেশৰ দৰিদ্ৰ লোকসকলৰ পৰা আদি কৰি কৃষক আৰু জ্যেষ্ঠ নাগৰিকসকলৰ বাবে এনে কিছুমান পদক্ষেপ হাতত লৈছে যিয়ে তেওঁলোকক কোনো চিন্তা নকৰাকৈ জীৱন কটাবলৈ সহায় কৰিব। সেয়ে জানি লওক চৰকাৰ 4খন বিশেষ আঁচনিৰ বিষয়ে, য'ত বিনিয়োগ কৰাৰ পিছতে আপোনাৰ টকা সম্পৰ্কীয় সকলো চিন্তা দূৰ হৈ যাব। প্ৰথমটো হৈছে অটল অমৃত যোজনা। যিকোনো ভাৰতীয় অটল পেঞ্চন যোজনা APYত বিনিয়োগ কৰিব পাৰে। এই আঁচনিৰ বাবে আপোনাৰ বেংক একাউণ্টৰ প্ৰয়োজন আৰু ইয়াৰ সুবিধা ল'বলৈ আপোনাৰ বয়স 18ৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। লগতে আপুনি APYৰ অধীনত পেঞ্চন পাবলৈ কমেও 20 বছৰৰ বাবে বিনিয়োগ কৰিব লাগিব। এই পেঞ্চন আঁচনিৰ অধীনত আপুনি কমেও 1,000 টকা আৰু সৰ্বাধিক 5,000 টকাৰ মাহিলী পেঞ্চন লাভ কৰিব পাৰিব। 60 বছৰ বয়সত হোৱাৰ পিছতে আপুনি APYৰ অধীনত পেঞ্চন লাভ কৰিবলৈ সক্ষম হ'ব। দ্বিতীয়টো হৈছে প্ৰধানমন্ত্ৰী শ্ৰমযোগী আঁচনি। 2019 চনতে চৰকাৰে এই পেঞ্চন আঁচনি আৰম্ভ কৰিছিল। এই আঁচনিৰ অধীনত অসংগঠিত খণ্ডত কাম কৰা লোকসকলক চৰকাৰৰ তৰফৰ পৰা পেঞ্চন প্ৰদান কৰা হয়। এই আঁচনিৰ অধীনত 60 বছৰ বয়সৰ পিছত প্ৰতিমাহে 3,000 টকাৰ পেঞ্চন প্ৰদান কৰা হ'ব। ইয়াৰ অৰ্থ হৈছে আপুনি প্ৰতি বছৰে 37,000 টকা লাভ কৰিব। শ্ৰম আৰু নিয়োগ মন্ত্ৰালয়ৰ মতে এই আঁচনিৰ জৰিয়তে এতিয়ালৈকে প্ৰায় 43.7 লাখ লোকত জড়িত হৈছে। তৃতীয়টো হৈছে প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনা। প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনাৰ অধীনত কৃষকসকলৰ পেঞ্চন প্ৰদান কৰা হয়। এই আঁচনিৰ অধীনত 18ৰ পৰা 40 বছৰ বয়সৰ যিকোনো কৃষকে অংশগ্ৰহণ কৰিব পাৰে। ইয়াৰ অধীনত 60 বছৰ বয়সৰ পিছত কৃষকসকলে প্ৰতিমাহে 3,000 টকা অৰ্থাৎ প্ৰতি বছৰে 37,000 টকা পেঞ্চন লাভ কৰিব। এতিয়ালৈকে প্ৰায় 20 লাখ কৃষকে এই আঁচনিত যোগদান কৰিছে। চতুৰ্থটো হৈছে প্ৰধানমন্ত্ৰী লঘু ব্যৱসায় মানধন যোজনা। 2019 চনৰ ছেপ্টেম্বৰত ঝাৰখণ্ডৰ মুখ্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰম্ভ কৰিছিল এই আঁচনিখন। ইয়ে মুখ্যত ক্ষুদ্ৰ ব্যৱসায়ৰ বাবে এই পেঞ্চন আঁচনি। এই আঁচনি হৈছে ক্ষুদ্ৰ ব্যৱসায়ীসকলক সামাজিক সুৰক্ষা প্ৰদান কৰা এক উপায় যাৰ অধীনত তেওঁলোকে 60 বছৰ বয়সৰ পিছত 3,000 টকা মাহিলী পেঞ্চন লাভ কৰিব। পেঞ্চন আঁচনিৰ এই সুবিধা লাভ কৰিবলৈ আপুনি কমন ছাৰ্ভিচ চেণ্টাৰলৈ গৈ ইয়াৰ বাবে পঞ্জীয়ন কৰিব পাৰে। এই পেঞ্চন আঁচনিত চৰকাৰে সমানে অৰিহণা যোগাব। এই আঁচনিৰ সুবিধা লাভ কৰিবলৈ অতি সহজ নিয়ম প্ৰস্তুত কৰা হৈছে। গুৰুত্বপূৰ্ণ কথা এই যে এই আঁচনিৰ সুবিধা লাভ কৰিবলৈ আধাৰ নম্বৰ আৰু বেংক একাউণ্টৰ বাহিৰে আন কোনো নথি পত্ৰৰে প্ৰয়োজন নহ'ব। বিজেপি ডাবল ইঞ্জিনে কাম নকৰে অসমত, অপূৰ্ব কুমাৰ ভট্টাচাৰ্যৰ এই মন্তব্য। মঙ্গলদৈত কংগ্ৰেছৰ দলৰ প্ৰাৰ্থী বসন্ত দাসৰ নিৰ্বাচনী প্ৰচাৰ চলে ভাৰতীয় জাতীয় কংগ্ৰেছৰ মুখপাত্ৰ অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই। মঙলবাৰে সন্ধিয়া মঙ্গলদৈ আউলা চকত এটি কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ কাৰ্যালয়ৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে জিলাখনৰ বহুকেইজন কংগ্ৰেছৰ নেতাৰ লগতে বহু দলীয় কৰ্মী। এই কাৰ্যালয় উদ্বোধনী অনুষ্ঠানতে এসময়ৰ জাতীয়তাবাদী নেতা তথা কংগ্ৰেছৰ ৰাজ্যিক মুখপাত্ৰ অপূৰ্ব কুমাৰ ভট্টাচাৰ্য। ভট্টাচাৰ্যই এই বিজেপি চৰকাৰখনক সমালোচনা কৰে যে এই চৰকাৰখনে দুখীয়া জনসাধাৰণৰ বাবে একো কৰা নাই, কেৱল মাত্ৰ কেইজনমান বৃহৎ কোটিপতিৰ বাবেহে কাম কৰিছে। সেয়ে এই 2021ৰ নিৰ্বাচনত অসমৰ জনসাধাৰণে বিজেপি দলৰ চৰকাৰখনক ওপৰে কংগ্ৰেছৰ মহাজোঁটৰ চৰকাৰ গঠন কৰিব। 1 এপ্ৰিলৰ পৰা 45 বছৰতকৈ অধিক বয়সৰ সকলো লোকৰ বাবে ভেকচিনৰ ব্যৱস্থা।
চৰকাৰে মঙলবাৰে 1 এপ্ৰিলৰ পৰা 45 বছৰতকৈ অধিক সময়ৰ সকলো লোকৰ বাবে কৰোণা ভাইৰাছৰ বিৰুদ্ধে টীকাকৰণ মুকলি কৰাৰ সিদ্ধান্ত লৈছে। কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে কৈছিল যে যোগ্যসকলে সোনকালে পঞ্জীয়ন কৰিব লাগে আৰু টীকাকৰণ কৰিব লাগে। অভিযানৰ সম্প্ৰসাৰিত কৰা হোৱাৰ লগে লগে চৰকাৰে বিষয়টোৰ ওপৰত মুখ্য বাৰ্তা প্ৰদান কৰিছে। 29তম দিনটো দ্বিতীয় পালিটোৰ স্বয়ং অনুসূচিতৰ বৈশিষ্ট্য আঁতৰাবলৈ কুইন প্লেটফৰ্ম সংশোধন কৰা হৈছে। হিতাধিকাৰীসকলৰ সুবিধা অনুসৰি 4-8 সপ্তাহৰ সম্প্ৰসাৰিত ব্যৱধানৰ ভিতৰত দ্বিতীয় পালিৰ তাৰিখ নিৰ্ধাৰণ বাছনি কৰাৰ সম্পূৰ্ণ স্বাধীনতা আছে।